Multiplication in different base or next topic octal number system তাক কোৱা হয় base 8 base 8 ত আমি possible number কি চাইছিলো 0 to 7 ইয়াতে আমি চাম যে octal number system ত আমি multiplication কেনেকৈ কৰিম suppose দুটা number লৈ লৈছো 1357 multiply কৰিব লাগে আমি 23 লগত but আমাৰ base 8 ত আছে যদি আমি normal multiplication কৰি দিও এটো ভুল হৈ যাব কাৰণ এটো base 10 নহয় ওকে But আমি decimal number system or process define করিছিলো same process রে এটাও করিম okay first করিম 3 into 7 মানে 21 21 ক আমি something into base plus something লিখিব লাগিব base আমাৰ কিমান ইয়াতে 8 okay তো এটা কিমান লিখিব লাগিব 2 2 into 8 16 তো এটা কিমান থাকিলে plus 5 তো এই 2 টো আমাৰ হৈ যায় carry আৰু 5 টো হৈ যায় আমাৰ result okay তো result কিমান আহি যাব 5 और carry আহি যাব 2 next 3 5 যা 15 plus 2 মানে 17 17 ক আমি কেনেকৈ ব্রেক কৰিব পাৰিম 2 into base base মানে 8 plus 1 17 তো আমাৰ carry হৈ যাব 2 result হৈ যাব 1 result 1 carry 2 next কৰিম 3 3 যা 9 plus 2 মানে 11 11 ক কেনেকৈ ব্রেক কৰিম 1 into 8 plus 3 তো আমাৰ carry হৈ যাব 1 result হৈ যাব 3 তো carry 1 result হৈ যাব 3 next কৰিম 3 1 যা 3 plus 1 4 4 to possible number হয় কাৰণ 4 to 0 to 7 মাজত লাইক কৰি আছে ওকে ফার্স্ট লাইন টো হৈ গল নেক্সট ডট গৈছো ওকে নেক্সট টো কৰিম 2 into 7 মানে 14 14 to possible number হয় জানো নহয় তো কি কৰিম 1 into 8 plus 6 তো আমাৰ carry হৈ যাব 1 result 6 result টো কিমান 6 carry আহি যাব 1 ওকে নেক্সট কৰিম 2 into 5 মানে 10 plus 1 11 11 ক আমি কেনেকৈ ব্রেক কৰিম 1 into 8 plus 3 result 3 carry 1 next কৰিম 2 into 3 6 plus 1 মানে 7 7 to possible number হয় কাৰণ 0 7 এর মাজত লাইক কৰি আছে তো 7 লিখিম ওকে next 2 1 যা 2 2 a possible number হয় ওকে এটা জাস্ট এড কৰি দিম তো এটা 5 আহি যাব 6 plus 1 7 7 possible হয় তো 7 3 plus 3 6 6 possible 6 ইয়াতে আহি যাব 7 plus 4 11 okay 11 to possible number to নহয় কাৰণ 0 7 মাজত লাইন নকৰে তো আমি এডিশন কেনেকৈ চাইছিলো কেনেকৈ কৰে বেস 8 যে আমি বেস টু মাইনাস কৰি দিম যদি বেস টু মাইনাস কৰি দিও কিমান আহি যাব 11 minus 8 3 তো এটা আহি যাব 3 বাট কেবা মাইনাস কৰিছো এবাৰ সো এটা ক্যাৰি আহি যাব 1 তো এটা হৈ যাব 1 plus 2 3 ফাইনালি মাল্টিপ্লিকেশন আমি ৰিজাল্ট কিমান পালো 3 3 6 7 5 যেটো থাকিব বেস 8 okay ধন্যবাদ